নমস্কাৰ বন্ধুসকল, বিশাল SBP ইউটিউব চেনেল আপোনালোক স্বাগতম জনাইছোঁ। আজি মোৰ নতুন এটা মোবাইল আহিছে, এইটো ইয়াকে আনবক্সিং কৰিম আজি। ব্লগ আপোনালোকে দেখাইছোঁ। প্ৰথমত লিখা আছে এইফালে নাথিং ফোন 11 মডেল 8063, কালাৰ ব্লেক, RAM 8GB, 128 লাইফ সাইকেল, কার্বন front plane 58 kg, 58.5 kg. Wow, so very nice. The mobile to kholo, eto phali go eto size mobile to ase bitorat. Mobile to lock prothomate eto ulai lob lagibo. Next তাৰপিছত মোবাইলটো ওলোৱা নাই। নাথিং ফোনটো এনেকুৱা নাছিলে, এতিয়া বেলেগ কিবা মোবাইল আহিলে কি হৈছে। কমেডি এটা কৰিলোঁ, তেতিয়া মই বেলেগ এটা মোবাইল দেখা আছে, যোনটো নতুন ফোনটো আহিছে। মাল এটা কৰিলে সেইটো মোবাইল ল'লে। চ' এইটো মোবাইলটো আহিছিলে, নাথিং মোবাইল এইটো এটা আছে। এই মোবাইলটো দেখাই আছোঁ মই। এতিয়া আৰু এটা মোবাইল আহিছে মোৰ, এইটো চাওক, OnePlus 10 এইটো। তাৰপিছত এইফালে OnePlusৰ লগো আছে, এইফালে OnePlus 10 এইফালে লিখা আছে। বেক চাইডে লিখা আছে আপোনাৰ জেনাৰেল নেম, কমোডিটি কি আছে ভিতৰত দেখাই আছো। 5000 বেটাৰী আছে। মোবাইলটো ইয়াত কি আছে, প্ৰথমতে চাইছো বেক কভাৰ এটা দিছে। কিমান দিন এক্সপায়াৰ ডেট, বেক কভাৰ দিছে, ধুনীয়া কোৱালিটি দিছে, অৰিজিনেল দিছে। OnePlusৰ এটা লগো আছে সৰু অলপ। তাৰপিছত ইয়াৰ আৰু দিছে বোলে ৰেড কেবল কাৰ্ড এটা দিছে, এইটো ৰেড কেবল কাৰ্ড। কি আছে মোৰ ইয়াৰ জনম কুণ্ডলী। এইফালে টিং এটা দিছে, টিং দিছে। কি আছে ইয়াতে একো নাই। ষ্টিকাৰ দিছে, এইটো ৰেড কালাৰ এটা ষ্টিকাৰ দিছে OnePlusৰ। এইটো ব্লেক কালাৰটো ইয়াতে লাগিলে, দুটা ষ্টিকাৰ আছিলে। এইটো ব্লেক কালাৰ, এইটো ষ্টিকাৰ। তাৰপিছত এইবোৰতো হৈ গ'ল বাৰু, এইবোৰ আছে আৰু কিবা কিবি জনম কুণ্ডলী। মেইন মালটো লৈ আহোঁ এতিয়া। এইটোৱে হৈছে ইয়াৰ মেইন মালটো, এইটো। Wow, it's slim. এইটো চাক বেক চাইডে পুৰা একদম ধুনীয়া আৰু পিছল, ভাল লাগিছে। আৰু ফ্ৰণ্ট চাইডে চাক চুইচ অফ আছে, চুইচ অফ অন কৰোঁ, অন হৈ আছে চুইচ অফ। তেওঁলোকে চাওঁ আৰু কি কি আছে। চার্জার আছে, চার্জার দিচ্ছে 80 ভোল্টের এটা। তাৰপিছত রেড কালারের ডাটা কেবল দিছে। মোবাইল অন হয়ে গেল। এটা মোবাইল অন হয়ে গেছে। তাৰপিছত
চাওঁ এতিয়া কি আছে ইয়াৰ ফেচিলিটিবোৰ ইয়াৰ প্ৰথমত ছেটিঙত আনিলোঁ ছেটিঙত আনি পেলাই চাওঁ ইয়াৰ কি আছে এবাউট ড্ৰাইভ তাত আছে মিডিয়াটেক ডাইমেনচিটি তাৰপিছত 8100 মেক্স মডেল আছে CPH 24323 ৰেম আছে 8GB ইয়াৰ লগতে প্লাছ কৰিলে 3GB আছে 3GB plus 5 wow nice Android 12 version है yes এইবোৰতো আৰু কিবা কিবি থাকে আৰু ষ্ট'ৰেজ আছে 128 এফালে OnePlus 10R RAM কোৱালিটিটো ক'ব গ'লে কেমেৰা কোৱালিটি ভালে আছে মই ফটো এটা দেখাই আছোঁ আপোনাক বেক সাইডৰ ফটো মই দেখা দি আছোঁ ধুনীয়া সব কেমেৰা কোৱালিটি একে বেষ্ট কেমেৰা এইটো চাওক কেমেৰা এইটো ফ্ৰণ্ট কেমেৰা চাওক এইটো ফ্ৰণ্ট কেমেৰা বেষ্ট তাৰপিছত ইয়াৰ বেক কেমেৰা আল্ট্ৰা মোডত চালে এই চাওক আল্ট্ৰা মোড বহুত বেষ্ট আছে আল্ট্ৰা মোড আৰু বহুত ধুনীয়া আছে কোৱালিটি সো ভিডিঅ'টো মই ইমানতে শেষ কৰিছোঁ আৰু যদি অলপ চলপ দেখাব পাৰিছোঁ মোবাইলটো আনবক্সিং কৰিছোঁ নতুন মোবাইল আৰু এটা আছে মোবাইল মই দেখাই আছোঁ এইটো নতুনকৈ লঞ্চ হৈছে মোবাইলটো নাথিং ইয়াৰো বহুত ধুনীয়া কোৱালিটি আছে এইটো চাওক মই দেখাই আছোঁ সো এইটো এটা নতুন নাথিং ফোন আহিছে এইটো আহিছে বেছি দিন হোৱা নাই লঞ্চ হোৱা ইয়াৰ বহুত ধুনীয়া কোৱালিটি এটা ইয়াৰ ইউনিক বস্তু আছে বেক চাইডে ফোন চোন আহিলে কল চলাইলে লাইট জ্বলে গোটেইবোৰ পিছত মই দেখাই আছোঁ এক্সাম্পল এইটো কেনেকুৱা জ্বলিছে চাইছে এইটো ইয়াৰ বেষ্ট ইয়াৰ মানে এটা দিছে ধুনীয়া অপশ্যন মানে কি লাইটটো একে বহুত ধুনীয়া ইয়াৰ বেক চাইডে লাইট জ্বলিছে চ' যিকোনো আপোনাৰ চইচ এতিয়া আপুনি চইচ কৰিব পাৰে কোনটো বেছি ভাল লাগিছে আপোনাক চ' ভিডিঅ'টো এইখিনিতে শেষ কৰিছোঁ যদি ভাল লাগিছে লাইক এটা কমেণ্ট এটা কৰিব চ' এইখিনিতে ভিডিঅ'টো ফৰ্মটো কৰিছোঁ বাই বাই নেক্সট এটা ভিডিঅ'ত লগ পাই আছোঁ